শুনি চালে কোনোবা বিশেষ এগৰাকী কুশলে আছা ন, ভালে থাকিবা দেই। কিনো কম, কিনো লিখিম, কিনো সুধিম, তুমিতো জানাই সেই বিশেষ এগৰাকী যে কেৱল তুমি। তুমি মানি ল'বও পাৰা নল'বও পাৰা, কিন্তু মোৰ দৃষ্টিত তুমি লোহিত আকাশৰ একো একোটা নক্ষত্ৰৰ সমষ্টি। বুজি চাবাচোন বাৰু সেই কবিতাৰ শব্দাৱলী। কিজানিবা কিজানিবা সৃষ্টি হয়ে মনত অনুভৱৰ কিৰিলে। জানোচা তুমি বুজিব পাৰা এই কবিতাৰ শব্দাৱলী, জানোচা তুমি বুজিব পাৰা মোৰ সুৰৰ গুণগুণনি। তুমিতো জানাই সেই বিশেষ এগৰাকী যে কেৱল তুমিয়ে। এই ৰঙীন কোলাহলৰ পৃথিৱীখনত নিস্তব্ধতা তোমাৰ যে প্ৰিয়, সেই কথা বুজি পোৱা মোৰ বেছিদিন হোৱা নাই। কিয়নো সকলো কথা জানি শুনি গম পোৱাৰ পিছতো আজি তুমি কেৱল নিস্তব্ধ। বাৰু হওক দে, আজিৰ পৰা নিস্তব্ধতা মোৰো প্ৰিয় হৈ পৰিছে। সপ্ত সুৰৰ মাজেৰে নিগৰি অহা তোমাৰ নামটি হয়তো যাৰ জৰিয়তে কোনোবা এদিনা সৃষ্টি হৈছিল ঠিকনা নামৰ সেই কীৰ্তি। বহুতেই কয় জীৱনটো নিজক বিচৰাৰ বাবে নহয়, সৃষ্টি কৰাৰ বাবেহে। গতিকে ময়ো বহুতো আশালৈ জীৱনটো সৃষ্টি কৰাৰ পথত আগবাঢ়িছোঁ। কিন্তু তাৰ মাজতো নিস্তব্ধতা এতিয়া প্ৰিয় হৈ পৰিছে মোৰ বাবে। উজাগৰি প্ৰতিটো নিশা পাৰ কৰোঁ তোমাৰ মিঠা মাতৃৰ মাজেৰে। কেতিয়াবা কেতিয়াবা নিজেও হাঁহোঁ তোমাৰ খুহুতীয়া কথাবোৰৰ জৰিয়তে। তোমাৰ বাবে মোৰ অনুভৱ হৈ ৰক চিৰযুগমীয়া, আৰু তাকে লৈ ঈশ্বৰৰ ওচৰত গভীৰ প্ৰাৰ্থনা। তুমি মানি ল'বও পাৰা নল'বও পাৰা, তুমিতো জানাই সেই বিশেষ এগৰাকী যে কেৱল তুমিয়েই। শেষত সদায় হাঁহি থাকিবা আৰু ভালে থাকিবা।